আপোনালোকক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম এই ভিডিঅ'টোত যে DME এক্সামৰ গ্ৰেড 3 এণ্ড গ্ৰেড 4 আৰু লগতে এক্সামবিলাক কেতিয়া অনুষ্ঠিত কৰা হ'ব আৰু এডমিট কাৰ্ড কেতিয়া গেলে আহিব তাৰ বিষয়ে আমি সবিশেষ আলোচনা কৰিম। প্ৰথমতে আমি আলোচনা কৰিম যে এই DME এক্সামৰ কেইটামান খুব ইম্পৰ্টেণ্ট কুৱেশ্যন, যিকেইটা কুৱেশ্যন প্ৰতিবাৰে ৰিপিটেড কুৱেশ্যন আহি থাকে। আৰু যদিহে আপোনালোকে এই DME অসমৰ বাবে প্ৰিপাৰেশ্যন কৰি আছে তেনে অত্যন্ত মনোযোগ দিব। আমি প্ৰথম কুৱেশ্যনটো লৈছোঁ যে হুইচ অফ দ্য ফলোয়িং ইজ লাৰ্গেষ্ট চেল ইন দ্য হিউমেন বডি, অৰ্থাৎ নিম্নলিখিত কোনটো মানৱ শৰীৰৰ আটাইতকৈ ডাঙৰ কোষ। এই হিচাপতে আপোনালোকক জনাওঁ যে আপোনালোকে যদি DME-ৰ বাবে প্ৰিপাৰেশ্যন কৰি আছে, খুব ধুনীয়া এখন ইবুক ৰেডি কৰা হৈছে, মাত্ৰ 50 টকাৰে আপোনালোকে কিনি ল'ব পাৰে। আৰু এই কিতাপখনত আপোনালোকে প্ৰায় কমন কুৱেশ্যন লাভ কৰিব পাৰিব আগন্তুক যিবিলাক এক্সাম হৈ গ'ল DME অসমৰ গ্ৰেড 3 এণ্ড গ্ৰেড 4, লগতে DHS-ৰ প্ৰায় ছেম চিলেবাছ, একৰ্ডিং টু চিলেবাছ অনুসৰিয়েই তৈয়াৰ কৰা হৈছে। যদিহে লাগে বুলি ভাবে অনুগ্ৰহ কৰি ডিস্ক্ৰিপশ্যনত লিংক আছে, যোগাযোগ কৰিব, হাই বুলি মেছেজ কৰি দিব। আপোনালোকে এই DME অসমৰ গ্ৰেড 3, গ্ৰেড 4 আৰু লগতে আসাম ফৰেষ্টৰ এখন ধুনীয়া ইবুক লাভ কৰিব। তো আহক দেৰি নকৰি আজিৰ কুৱেশ্যনলৈ যাওঁ। আমি আলোচনা কৰিছিলোঁ যে আমাৰ যি মানৱ দেহ আছে সেই দেহৰ আটাইতকৈ ডাঙৰ কোষটো সুধিছে আৰু ইয়াৰে ভিতৰত 4টা অপশ্যন দি আছে আপোনালোকৰ বাবে। আৰু এই 4টা অপশ্যনৰ ভিতৰত শুদ্ধ এনচাৰটো হ'ব ডিম্বাশয়। ডিম্বাশয়টো হৈছে আমাৰ এটা মানৱ শৰীৰৰ আটাইতকৈ ডাঙৰ কোষ, গতিকে ইয়াৰ এনচাৰটো হ'ব অপশ্যন বি। গতিকে এইটো ৰাইট এনচাৰ হ'ব অপশ্যন বি। নেক্সট কুৱেশ্যনটো আপোনালোকৰ মাজলৈ গৈছোঁ। দ্য সুন্দৰবনছ নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন হুইট ষ্টেট, আচলতে সুন্দৰবন ৰাষ্ট্ৰীয় উদ্যান কোনখন ৰাজ্যত অৱস্থিত সেইটো সুধিছে আমাক। আৰু ইয়াতে 4টা অপশ্যন দিয়া আছে ধুনীয়াকৈ আৰু এই 4টাৰ পৰাই আমি শুদ্ধ উত্তৰটো ক'ব লাগে। প্ৰথমটো আছে মধ্যপ্ৰদেশ, প্ৰথমতে আছে মধ্যপ্ৰদেশ, তাৰে পিছত আছে বিহাৰ, তাৰে পিছত আছে পশ্চিমবংগ আৰু তাৰ পিছত আছে উত্তৰ প্ৰদেশ। আৰু সুন্দৰবন ৰাষ্ট্ৰীয় উদ্যানখন আচলতে পশ্চিমবংগত অৱস্থিত, গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব পশ্চিমবংগ। নেক্সট কুৱেশ্যনটোলৈ যাওঁ। নেক্সট কুৱেশ্যনটোত দিয়াই আছে যে হুৱেৰ ৱাজ দ্য আজাদ হিন্দু ফৰ্ষ্ট এষ্টাব্লিছ, অৰ্থাৎ আজাদ হিন্দু ফৰ্ষ্ট ক'ত অৱস্থিত বা প্ৰতিষ্ঠিত হৈছিল, এই কুৱেশ্যন এইটো সুধিছে আমাক। আৰু ইয়াৰ পৰা আপোনালোকে 4টা অপশ্যন দিয়া আছে, সেই 4টা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো আমাক জনাব লাগে। আৰু ইয়াত অপশ্যনৰ ভিতৰত প্ৰথমটো আছে জাপান, প্ৰথমটো আছে জাপান, তাৰে পিছতটো আছে বৰ্মা, তাৰে পিছত আছে ছিংগাপুৰ, তাৰে পিছত আছে জয়সলমাৰ। গতিকে এই 4টা অপশ্যনৰ ভিতৰত আমাৰ আটাইতকৈ শুদ্ধ এনচাৰটো হৈছে ছিংগাপুৰ, কাৰণ ছিংগাপুৰত কি আছে, আজাদ হিন্দু ফৌজ প্ৰতিষ্ঠিত কৰা হৈছিল। নেক্সট যিটো আমাৰ কুৱেশ্যন আছে সেই কুৱেশ্যনটো হৈছে যে মানৱ শৰীৰৰ মিশ্ৰিত গ্ৰন্থি কোনটো, মিশ্ৰিত গ্ৰন্থি মানে হ'ল এই গ্ৰন্থিটো মানে কি চাৰিওফালেও আছে, এড্ৰানেলতো আছে বা আমাৰ যি থাইৰয়ড আছে, মানে কি দুটা মিক্সিং আৰু এই গ্ৰন্থিটো, গতিকে এই গ্ৰন্থিটো কোনটো সুধিছে। এতিয়া চাওক এই আপোনালোকৰ এই 4টা অপশ্যন আছে, এই 4টা অপশ্যনৰ ভিতৰত আটাইতকৈ শুদ্ধ এনচাৰটো আমি ক'ব লাগে কিডনী। কিডনীটো মিশ্ৰিত নহয়, লিভাৰ নহয় থাইৰয়ড নহয়, গতিকে কি হ'ব, পেনক্ৰিজটো ৰাইট এনচাৰ হ'ব, কাৰণ অগ্নাশয়টো হৈছে মানে কি মানৱ শৰীৰৰ চাৰিওফালে থকা এটা গ্ৰন্থি আৰু এইটোক মিশ্ৰিত গ্ৰন্থি বুলি কোৱা হয়, গতিকে অগ্নাশয় হ'ব ইয়াৰে ৰাইট এনচাৰ। আমি নেক্সট কুৱেশ্যনটোলৈ আলোচনা কৰোঁ। নেক্সট কুৱেশ্যনটো দিছে দ্য BCG ভেকচিন ইজ ইউজ ফ্ৰম ৰেচিটেন্স টু হুইচ ডিচিজ, অৰ্থাৎ আমাৰ যি BCG ভেকচিন আছে এই BCG ভেকচিনটো আচলতে কোনটো ৰোগৰ প্ৰতিৰোধৰ বাবে ব্যৱহাৰ কৰা হয় সেইটো সুধিছে আমাক। গতিকে এই BCG ভেকচিনটো আচলতে যি আমাৰ টিউবাৰ
আছে টিউবার কলিজ আছে সেই টিউবার কলিজৰ বাবে এই বিসিজি ভেকচিনটোৱে প্ৰতিৰোধ কৰে গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব আপোনালোকৰ টিউবার কলিজটো ইয়াৰে ৰাইট এনচাৰ হ'ব গতিকে ইয়াৰ ৰাইট এনচাৰ টিউবার কলিজ কাৰণ টিউবার কলিজটোৱে বিসিজি ভেকচিনত ৰোগ প্ৰতিৰোধ কৰাত সহায় কৰে বন্ধুসকল খুব ধুনীয়া এটা কুৱেশ্যন প্ৰায় ৰিপিটেড কুৱেশ্যন হোৱাট ইজ দ্য কেপিটেল অফ ব্ৰাজিল হোৱাট ইজ দ্য কেপিটেল অফ ব্ৰাজিল ব্ৰাজিলৰ কেপিটেল কি সুধিছে ইয়াতে চাৰিটা অপশ্যন আছে প্ৰথমটো আছে কাকাচা তাৰপিছত আছে কুইটো তাৰপিছত আছে লিমা আৰু তাৰপিছত আছে ব্ৰেছেলিয়া অৰ্থাৎ এই চাৰিটা অপশ্যনৰ ভিতৰত অপশ্যন ডিটো হৈছে আপোনালোকৰ ৰাইট এনচাৰ কাৰণ ব্ৰাজিলৰ যি আমাৰ ৰাজধানী আছে সেই ৰাজধানীখনৰ নাম হৈছে ব্ৰেছেলিয়া তাৰপিছত নেক্সট কুৱেশ্যনটো আমি লৈছোঁ নেক্সট কুৱেশ্যনটো হৈছে যে হোৱাট ৱাজ নেচাৰেলি ছেপাৰেটেড এছিয়া এণ্ড ইউৰোপ অৰ্থাৎ এছিয়া আৰু ইউৰোপ মহাদেশক প্ৰাকৃতিকভাৱে কিহে পৃথক কৰিছে আমাক এইটো সুধিছে যে প্ৰাকৃতিকভাৱে কিহে পৃথক কৰিছে সেইটো সুধিছে এছিয়া আৰু ইউৰোপ মহাদেশক এই প্ৰথমতে আমি চাব লাগিব এই অপশ্যনকেইটা এই অপশ্যনকেইটা যদিহে আমি চাওঁ প্ৰথমটোত আছে ইউৰাল পৰ্বতমালা ইউৰাল মাউণ্টেইন ৰেঞ্জ তাৰপিছত আছে কেকেচাছ পৰ্বত কেকেচাছ মাউণ্টেইনছ তাৰপিছত আছে কাস্পিয়ান সাগৰ কাস্পিয়ান চি আৰু তাৰপিছত আছে ভলগা নদী আৰু এই যি চাৰিটা আমাৰ অপশ্যন আছে এই চাৰিটা অপশ্যনৰ পৰা আমাক সুধিছে যে কিহে পৃথক কৰিছে এছিয়া আৰু ইউৰোপ মহাদেশক আৰু আমি ইয়াতে চাম যে ইউৰাল পৰ্বতে কি কৰিছে আমি পাই আহিছোঁ ইতিমধ্যে যিবিলাক আমাৰ জিঅ'গ্ৰাফী আছিল সেই জিঅ'গ্ৰাফীত আমি পাই আহিছোঁ যে ইউৰাল পৰ্বতমালা কি কৰিছে এছিয়া আৰু ইউৰোপ মহাদেশত পৃথক কৰিছে যি ইণ্ডিয়ান জিঅ'গ্ৰাফী আছে তাত আপোনালোকে সুন্দৰভাৱে পাই যাব নেক্সট প্ৰশ্নটো আমি যাম নেক্সট প্ৰশ্নটো ছায়েন্স পাৰ্টৰে যে হুইচ অফ দ্য ফলোয়িংছ বডি পাৰ্টছ ইজ ডিৰেক্টলি এফেক্ট ইন দ্য ডিচিজ কল্ড ৰিকেট অৰ্থাৎ ৰিকেট নামৰ যি ৰোগ আছে সেই ৰোগটোৱে কি কৰে আমাৰ কোনটোৱে শৰীৰত অংশ প্ৰত্যক্ষভাৱে প্ৰভাৱিত হয় ডাইৰেক্ট মানে কৈছে প্ৰত্যক্ষভাৱে প্ৰভাৱিত হয় ইয়াত চাৰিটা অপশ্যন আছে প্ৰথমটো আছে চকু তাৰপিছত আছে জিভা তাৰপিছত আছে স্প্লিন তাৰপিছত আছে হাড় বন আৰু ৰিকেটে সদায় কি কৰে হাড়ৰ লগত জড়িত হাড়ক ইফেক্ট কৰে গতিকে আমাৰ ৰাইট এনচাৰটো কি হ'ব ৰিকেটৰ ৰাইট এনচাৰটো হ'ব হাড় চ' বন্ধুসকল ভিডিঅ'টো যদি ভাল লাগিছে অনুগ্ৰহ কৰি শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু যদিহে ই বুকখন বিচাৰিছে ডিছক্ৰিপশ্যনত লিংক থাকিব লৈ ল'ব পাৰে ধন্যবাদ